মই ইমানেই ক'ম যে আমি সাৱধানতা সতৰ্কতা ৰাখিব লাগে, কিন্তু সন্ত্ৰাসী হ'ব নালাগে। আমাৰ যাতে যি আমি অফিচ, খেতি, যি ব্যৱসায় যি কৰি আছোঁ কৰি থাকিব লাগে। খালি অকণমান নিজক সদায় সাৱধানতাটো ঠাণ্ডা পৰিলে এনেও নিজক বচাই ৰাখিব লাগে। গতিকে সাৱধানতাটো অৱলম্বন কৰাটো ভাল। মই ইমানেই ক'ম যে আমি সাৱধানতা সতৰ্কতা ৰাখিব লাগে, কিন্তু সন্ত্ৰাসী হ'ব নালাগে। আমাৰ যাতে যি আমি অফিচ, খেতি, যি ব্যৱসায় যি কৰি আছোঁ কৰি থাকিব লাগে। খালি অকণমান নিজক সদায় সাৱধানতাটো ঠাণ্ডা পৰিলে এনেও নিজক বচাই ৰাখিব লাগে। গতিকে সাৱধানতাটো অৱলম্বন কৰাটো ভাল। মই ইমানেই ক'ম যে আমি সাৱধানতা সতৰ্কতা ৰাখিব লাগে, কিন্তু সন্ত্ৰাসী হ'ব নালাগে। আমাৰ যাতে যি আমি অফিচ, খেতি, যি ব্যৱসায় যি কৰি আছোঁ কৰি থাকিব লাগে। খালি অকণমান নিজক সদায় সাৱধানতাটো ঠাণ্ডা।